নাচনি ওহি জান পদুম ফুল অইন ফুলে নাচনি ওহি জান বিলহত পানি। নমস্কার, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আজি মোৰ লগত আছে অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী, লগতে তেওঁ এগৰাকী বিহাৰৰ খুব জনপ্ৰিয় কণ্ঠশিল্পী হয়। তেওঁ হৈছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ আৰু মৰমৰ কল্পনা পাটোৱাৰী। ধন্যবাদ। আপোনাক মই প্ৰথমে সুধিব বিচাৰিছো, গাঁৱৰ একেবাৰে নজনা নুশুনা এগৰাকী মানুহ ধৰি লওক, আপোনাক চিনি নাপায় কল্পনা পাটোৱাৰী কোন, তেওঁ আহি যদি আপোনাক সুধে হু ইজ কল্পনা পাটোৱাৰী বা কল্পনা পাটোৱাৰী কোন, আপুনি কি বুলি ক'ব তেতিয়া? অসমৰ এগৰাকী যাক আমি আটা, মই আমাৰ নামনি অসমৰ ভাষাত আটা বুলি কওঁ, মোৰ ককা উজনিৰ ভাষা ক'ব গ'লে, প্ৰয়াত তাৰিণী চৰণ পাটোৱাৰী, যিগৰাকী ব্যক্তিত্ব ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামত জঁপিয়াই পৰিছিলে, আৰু সেই সময়ত তেওঁক মই লগ পোৱা নাই, কিন্তু শুনিছোঁ যে সেই সময়ত তেওঁক বহুবাৰ জেলত ভৰোৱা হৈছিলে, তেওঁক ইলেক্ট্ৰিক শ্বক পৰ্যন্ত দিয়া হৈছিলে। আৰু এই কথাবোৰ শুনি শুনি দেউতাৰ মুখত বহু সময়ত ৰোমাঞ্চিত হৈ পৰোঁ যে সেই প্ৰয়াত আটাৰ, তাৰিণী চৰণ পাটোৱাৰীদেৱৰ তেজ মোৰ শৰীৰত এতিয়াও বৈ আছে, আৰু সেই সংগ্ৰামী সত্তা ক'ৰবাত নহয় ক'ৰবাত মোৰ শৰীৰটো আছে। আৰু মই নিজৰ পূৰ্বজক মনত পেলাই ভাল পোৱা সেই তাৰিণী চৰণ পাটোৱাৰীৰ নাতি বুলি মই পৰিচয় দিব খুজিম, সেয়ে কল্পনা পাটোৱাৰী। এতিয়া চাওক, যদি আজিৰ তাৰিখত কল্পনা পাটোৱাৰীক কোনোবাই মনত ৰাখিব বিচাৰে এটা কামৰ কাৰণে, বা এইগৰাকী কল্পনা পাটোৱাৰী কি কামৰ কাৰণে আপোনাক মনত ৰাখিব অসমৰ মানুহে? সেইটোতো যিদিনাখন মৃত্যু হ'ব তাৰপিছত হিচাপটো তাৰ পৰা আচলতে আৰম্ভ, সেইদিনাখন বুজি পোৱা যায় আপোনাৰ মৃত্যুৰ সময়ত কোন কোন আহিলে। যেনেকৈ ভূপেন হাজৰিকাদেৱৰতো কোনো শিল্পীৰ লগত, মই শিল্পী হত্তালৰ লগত ইণ্টাৰনেশ্যনেলি গ্ল'বেলি মই কম্পেয়াৰেই নকৰোঁ, আৰু সকলোৱে মনত ৰাখিছে তেওঁ কেনেকৈ এসপ্তাহজুৰি হয়তো মানুহৰ গোটেই ৱৰ্ল্ডতে এক অভিলেখ সৃষ্টি কৰা এক পৰিৱেশ হৈছিলে। আৰু তেওঁ আদৰ্শ, তেওঁৰ নিচিনা 1%ও হ'ব যদি পাৰোঁ, তেওঁ মানে সামাজিক জীৱনৰ পটভূমিত সংগীতক কেৱল মনোৰঞ্জন বুলি নাভাবি সমাজ পৰিৱৰ্তনৰ দিশত সংগীতক লৈ আগুৱাই গৈছিল, আৰু মই একজেক্টলি তেওঁৰ দিশক অনুসৰণ কৰাটো সম্ভৱ নহ'লেও প্ৰেৰিতটো হয়। আৰু তাতকৈও বেছি মোৰ নিজৰ এক, মই এতিয়া ধৰি লৈছোঁ, মই ভাবোঁ যে গোটেই ভাৰতবৰ্ষ আমাৰ যোনটো বিবিধতাৰ মাজত একতা বুলি কোৱা হয়, আমাৰ অকল যোনবোৰ আমাৰ বিবিধতা সেইটো অকল পোচাক বা জনগোষ্ঠী বা ধৰ্মৰ ক্ষেত্ৰত অকল নাহে, যোনবোৰ এণ্ডেঞ্জাৰ্ড লেংগুৱেজ ডাইলেক্টছ, আমাৰ অসমততো বহু এনেকুৱা ভাষা আছে, ভাষা বুলি নকওঁ, হিন্দীটো এনেকৈ বলি বুলি কোৱা হ'ব, অসমীয়াত বা কি ক'ব থলুৱা শব্দটো, ডাইলেক্টছ যোনবোৰ এতিয়া লুপ্ত প্ৰায়, যেনে আমাৰ মৰাণসকলৰ, দেউৰীসকলৰ, বড়োসকলে তথাপিও বহু আগুৱাই লৈ গৈছে নিজৰ সাহিত্যক। মই ভাবোঁ লোককৃষ্টিৰ লগত সম্বন্ধ ৰাখিয়েই কল্পনা পাটোৱাৰীক মনত ৰখা যাওক, আৰু সেই চেষ্টাত মই এতিয়াও লাগি আছোঁ। যিহেতু আপোনাৰ মৰাণ জনগোষ্ঠীৰ কথা আপুনি কৈছে, মই যিহেতু মৰাণ জনগোষ্ঠীৰ অঞ্চলত বাস কৰা এজন ল'ৰা, খগেন মহন্ত ডাঙৰীয়ে কৈছিল যে অসমৰ যদি আটাইতকৈ নিভাঁজ বিহু গীতবোৰ আছে, চৰি বিহু নামবোৰ আছে, তেন্তে সেই মৰাণ জনগোষ্ঠীসকলৰ মাজত আছে বোলে। সেই মৰাণ জনগোষ্ঠীসকলৰ বিহু নামটো আপুনি শুনিছেনে বা কিবা গাইছেনে আজিলৈ? অফক'ৰ্চ, অসমীয়া যেতিয়া বিহু নাজানা বুলি ক'লে কোনেও বিশ্বাস নকৰিব, আৰু ময়ো জানো, কিন্তু খুব মঞ্চত যিখিনি গাব লগা আছিল ওপৰে ওপৰে গাই আছিলোঁ সৰুতে, বাট ৰিচেণ্টলি মই ছিৰিয়াছলি যেতিয়া বিহুক, উত্তৰ প্ৰদেশ বিহাৰত বিশেষকৈ মই প্ৰায় 20 বছৰ ভাৰতীয় লোকসংগীতক বিৰাট ওচৰৰ পৰা মই ষ্টাডি কৰাৰ সুযোগ পাওঁ, আৰু সেইখিনি
অভিজ্ঞতা কৰি অহাৰ পিছত যোনটো আজি মেচিয়ৰ কল্পনা পাটোৱাৰী যেতিয়া নিজৰ অসমৰ লোকসংগীতক চায় তেতিয়া বহুখিনি বস্তু মোৰ সুবিধা হৈ যায় আচলতে। তো মই বিহুকো যেতিয়া ভাবোঁ যে মই বিহু এটা কৰিম, তো ময়ো ভাবি ল'লোঁ যে মই মৰাণসকলৰ বিহুক ছেপাৰেটলি মই মৰাণ বিহু বুলি উল্লেখ কৰি গাম, সোণোৱালসকলৰ বিহুক সোণোৱাল বিহু বুলি ধৰি তাক গাম, দেউৰীসকলৰ বিহু মই এটাই একমাত্ৰ বিহু গাইছোঁ যোনটো একমাত্ৰ বিহুটো গাই মই অষ্ট্ৰেলিয়াৰ কমনৱেলথ গেমছৰ সমাপন সমাৰোহত মই স্থান পাওঁ। আৰু মই এইটো কৈছোঁ যিটো আপুনি দেউৰী গান গাইছে বহুত জনপ্ৰিয় আৰু বহুতে মানে সেই গানটো নেপথ্যত ব্যৱহাৰ কৰে, বহুতে ব্যৱহাৰ কৰে আপোনাৰ সেই দেউৰী গান। আচলতে নিজক বিচৰাৰ যাত্ৰা একদম শেষ হোৱা নাই আৰু ইটছ ভেৰি ইণ্টাৰেষ্টিং নিজক জানাৰ যি যাত্ৰা। মই যে তাৰিণী চৰণ পাটোৱাৰী নামৰ কথা যে ক'লোঁ, এতিয়াও মই যেতিয়া বম্বেৰ পৰা ঘূৰি আহি পেলাই মই গাঁও গৈছোঁ গোবৰ্ধন আমাৰ বৰপেটা জিলাত পৰে সৰভোগৰ পৰা আগত, তাত গৈ মই কি কৰিছোঁ খুৰা সুধিছোঁ যে আটা ক'ত আছিলে, আটাহত থাকোঁতে কোনখিনি আছিলে, বস্তিটো কোনটো আছিলে, কৈছিলে এইটো নাছিলে, ভিতৰলৈ খোজকাঢ়ি খোজকাঢ়ি গৈছোঁ জেজেৰেংপাৰা বুলি জেগা গৈ পেলাই আটা মই যেতিয়া গম পালোঁ যে এইখিনি জেগাত আটা আৰু আবু আছিলে, মই সেই ধৰিত্ৰীক প্ৰণাম কৰোঁ আৰু মই ভাবোঁ যে এই এই কথাখিনি লোকগীততো এপ্লাই হয়, নিজৰ ভাষাক বিচৰাটো এপ্লাই হয়, নিজক জানাত এপ্লাই হয়। তো মৰাণসকলৰ কথা যে ক'লে, মৰাণ বিহু মই গাইছোঁ, দেউৰী বিহু গাইছোঁ, সোণোৱাল বিহু গাইছোঁ, বাট এতিয়াও ভালদৰে জানিব বহু বাকী। মই মৰাণ মতকসকলৰ যেনেকৈ আধ্যাত্মিক আস্থাত কি গায় সেইবোৰ ষ্টাডি কৰিবৰ কাৰণে যাবৰ কাৰণে আকৌ যাব লাগিব, সেইফালে যাব লাগিব উজনিৰ ফালে, আৰু এই যাত্ৰা অবিৰত চলি আছে। যদি মই এটা কলি যদি মৰাণসকলৰ হৈ যাব দিওঁ, মই আচলতে তুমি বুলি কৈছোঁ সৰু হয়, লগত মোক আচলতে আইপেডখন লাগে মানে শব্দবোৰৰ কাৰণে দিগদাৰ হয়, মই আজি একদম প্ৰস্তুত নহয়, কিন্তু সুৰ অলপ ভুলে শুদ্ধই গাব পাৰিম চাগে। খাব মন আছিলে জামনি কাৰোধে যাবৰ মনা থাকিলেও মোৰ গাওঁতে এতিয়া ভুল হ'ব বুজিছেনে, মুঠতে বিৰাট মিঠা আৰু বিৰাট শ্ল' হয়। নাচনী অহি যান বিলহত পানী নদলে, নাচনী অহি যান পদুম ফুলৈ নুফুলে, গোৱা গোৱা, নাচনী অহি যান পদুম ফুলৈ নুফুলে, নাচনী অহি যান বিলহত পানী নলু, নাচনী অহি জানই, নাচনী অহি জানই, নাহানে নানা, এনে এনে বেলেগ বেলেগ ফাঁকি এনেকৈ গৈ থাকে। আৰু মই ভাবোঁ মই জয়ন্ত সোণোৱাল দাদা, তেখেতে বহু অভিজ্ঞতা আছে, তেখেতৰ পৰা মই এই গীতটো সংগ্ৰহ কৰোঁ, যদিও মই ভাবোঁ অৰিজিনেলি যেতিয়া মই সেই জেগালৈ যাম তাত মানে কি ক'ম মই অলপ আৰু ৰোমাঞ্চিত হোৱা বিভিন্ন ধৰণৰ বস্তু হয়তো বিচাৰি পাম, গতিকে এই যাত্ৰাক মই এইটোকো মই কমপ্লিট শুদ্ধ বুলি মানে একদম থলুৱা বুলি ধৰি লোৱা নাই, কিন্তু এটলিষ্ট টাচ কৰিব পাৰিছোঁ।